গোসাঁই গাঁৱৰ বিদ্যুৎ বিভাগত উত্তপ্ত পৰিস্থিতি। ৰাইজৰ অভিযোগ, গোসাঁই গাঁও বিদ্যুৎ যোগান বিভাগটোৰ বেছিভাগ চৰকাৰী আমোলা বিষয়াই চৰকাৰ বা ৰাইজৰ কোনো পৰুৱা নকৰি কাম কৰি থাকে যেন অনুভৱ হয়। লক্ষণীয় বিষয়, এই গোসাঁই গাঁও বিদ্যুৎ যোগান বিভাগৰ অন্তৰ্গত হাতীথোৰা ব্লকৰ আউট অফ বি টি চি প্ৰায় 28-29খন গাঁৱক কনজুমাৰৰ বিদ্যুৎ বিল পৰিশোধ কৰাৰ বাবে চৰকাৰী মিটাৰ আছে, কিন্তু মিটাৰ ৰিডিং অবিহনে গোসাঁই গাঁও বিদ্যুৎ যোগান বিভাগে বিল আদায় লৈ আছে বহু বছৰৰ পৰা। প্ৰতিমাহে সকলো কনজুমাৰকে এভাৰেজ বিল পঠায়, কিন্তু সেই বিল কোনো চৰকাৰী বিষয়াৰ দ্বাৰা কনজুমাৰক দিয়া নহয়। ৰাইজৰ প্ৰশ্ন, কনজুমাৰে এভাৰেজ বিল কিয় দিব? কোনোবাই চুৰ কৰি বিদ্যুৎ খৰচ কৰি থাকিলে, কোনোবাই ঘৰত টিভি, ফ্ৰিজ বা হেভি বিদ্যুৎ সা সঁজুলি ব্যৱহাৰ কৰি থাকিলে, বা পথাৰত বিদ্যুৎ সংযোগ মটৰে পানী দি থাকিলে, বৰ্তমান ভৰি পৰা টেটো গাড়ীবোৰ কোনোবাই দিনে নিশাই বিদ্যুতেৰে চাৰ্জ কৰি থাকিলে, সেইবোৰৰ সবল মাচুলসমূহ যিসকলে এইবোৰ কোনো ব্যৱহাৰ নকৰে সেইসকলে কিয় এভাৰেজ বিলৰ মাধ্যমৰ বিভাগক মাচুল দিব? য'ত নেকি এই অঞ্চলটোৰ ৰাইজে 4 ঘণ্টাত বিদ্যুৎ নাপায়, মিটাৰ ৰিডিং অনুযায়ী চৰকাৰৰ বিদ্যুৎ বিল সংগ্ৰহ কৰিব দিছে এভাৰেজ হিচাপে নহয়। বিভাগৰ বিষয়াসকলে যধে মধে টকালৈ অবৈধভাৱে বিদ্যুৎ কানেকশ্যন দি ফুৰিব, যিকোনো অবৈধ কানেকশ্যন আছে সেইবোৰ কুটি কাটি দিয়াত সিহঁতে অকমান্যতা দেখুৱাব, পিছে বৈধ কনজুমাৰসকলক এভাৰেজ বিলৰ নামত মাধমাৰ দিয়াটো কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে। বুজিব নোৱাৰো, এয়া অসম চৰকাৰ বিদ্যুৎ বিভাগৰ মন্ত্ৰীৰ বিফলতা নে গোসাঁই গাঁৱৰ বিদ্যুৎ বিভাগৰ বিষয়া ৰাইজক এভাৰেজ বিল জাপি দি লুটপুট বিষয়াৰ নিজৰ পকেট ভৰোৱাৰ ব্যৱস্থা? চৰকাৰে অতি শীঘ্ৰে ব্যৱস্থা ল'লে ভাল, নহ'লে ৰাইজৰ ধৈৰ্য পৰীক্ষাৰ নল'ব। এইবাৰ আমি গৈ কৈছো, আমাৰ কিছুমান লৰাই গৈ মানুহে গৈ কৈছে, যদি ৰাইজে সন্মান নাপায় মানে সিদিনা তাৰ পৰা লাইভ কৰা হৈছে, লাইভ এইকাৰণে আমি কৰিব বিচাৰো, আপোনালোকে আহিছে, আপোনালোকে এইটো আমি আপোনাক স্বাগতম জনাওঁ যে আমি কানেকশ্যন কাটক, কিন্তু আমাৰ কানেকশ্যন এই যে লাইনটো 24 ঘণ্টাৰ ভিতৰত কমচে কম 10 ঘণ্টা 11 ঘণ্টা 12 ঘণ্টা দিয়াৰ চেষ্টা কৰক। 2 নম্বৰ কথা, ইয়াত যিটো বিল লোৱা হয় এইটো এভাৰেজ বিল লোৱা হয়, মিটাৰৰ যিটো বিল দিয়ে সেই বিলটো অফিচিয়েল কোনো মানুহে নিদিয়ে, লোকাল কোনো মানুহৰ দ্বাৰা বিলটো দিয়া হয়। ইয়াত এজনে ক্ষেত্ৰত মটৰ চলাই আছে, আপোনালোকে যদি এভাৰেজ বিলটো দিয়ে, আমিতো পি এল বাল্ব জ্বলাওঁ, সেই মটৰৰ বিলটো আমাক দিব লাগে। এলটমেণ্ট কনষ্টেণ্ট নাথাকে, ধৰক এইমাত্ৰ কৰিছে পাছত আহি যাওক।
কিমান ঘন্টা সাপ্লাই দিয়ে আমার লোক আপনি কোকসন ৰাতি নটাৰ পিছত কেইঘণ্টা কাৰেণ্ট দিয়ে আমাৰ আপুনি কওক যিটো এৰকাৰটো কনষ্টেণ্ট থাকে আপুনি মানি নলয় তেনেহ'লে শ্ৰীৰামপুৰৰ পৰা বিশ্বজিৎ চৌধুৰী এনি 365 লাইভ।